নতুন এটা ৰেচিপি ভিডিঅলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে কুশলে আছে আৰু ময়ো বৰ্তমান ভালেই আছোঁ। আজি মই আপোনালোকৰ বাবে তেনে এটা সাধাৰণ ৰেচিপি লৈ আহিছোঁ। সাধাৰণ যদিও বহুত টেষ্টি হয় খাবলৈ, মই আজি মাছৰ পেটুৰ ভাজি ৰেচিপি লৈ আহিছোঁ আপোনালোকৰ বাবে। মাছৰ পেটুৰ ভাজি হয়তো বহুতে খাই ভাল পায় আৰু যিসকলে খাই ভাল পায় তেওঁলোকে মোৰ ভিডিঅ'টো মানে ৰেচিপিটো চাই ভালেই পাব, আৰু যিসকলে খাই বেয়া পায় বা এতিয়ালৈকে তেনেকৈ খোৱা নাই বনাই তেওঁলোকে এবাৰ ট্ৰাই কৰিব মোৰ ৰেচিপিটো, খাই খুব ভাল পাব। মানে ময়ো আগতে খোৱা নাছিলোঁ, মানে বিয়াৰ আগত ময়ো খোৱা নাছিলোঁ, কিন্তু বিয়াৰ পিছত মানে মোৰ হাজবেণ্ডৰ ঘৰৰ সকলোখিনি মানুহে খাই ভাল পায় এই ৰেচিপিটো। তেনেকৈ মই লাহে লাহে খোৱা হ'লোঁ অলপ অলপকৈ, আৰু তেনেকৈ মই এতিয়া ভাল পোৱা হ'লোঁ। আৰু সেই ৰেচিপিটোকে মই অকণমান টুইষ্ট দিলোঁ, মানে মই ভাবিলোঁ অলপ এই ৰেচিপিটো অলপ বেলেগকৈ বনাওঁ, মানে অলপ বেলেগ বেলেগ ধৰণে বনাব চেষ্টা কৰিলোঁ। আৰু তেনেকৈ মই বনাওঁ আৰু এতিয়াও মানে ঘৰৰ গোটেইখিনি মানুহে খাই খুব ভাল পায়, আৰু বিশেষকৈ হাজবেণ্ডেও খাই ভাল পায় আৰু গুণগুণেও খায়। গুণগুণে এনেই মাছ খাই বেয়া পায়, কিন্তু মাছৰ পেটটো এনেকৈ মই যেনেকৈ বনাওঁ তেনেকৈ বনাই দিলে তাই খাই ভাল পায়। মই মাছৰ পেটুৰ ভাজি মানে কেনেকৈ বনাওঁ জানিবলৈ হ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। আৰু মোৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পায় তেনেহ'লে প্লিজ লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব। আৰু যিসকল মোৰ চেনেলত নতুন হয় মানে তেওঁলোকে মোৰ ভিডিঅ' চাই আছে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই মোৰ চেনেলটো, তেওঁলোকে প্লিজ মোক ছাবস্ক্ৰাইব কৰি দিব মোৰ চেনেলটো, আৰু ছাবস্ক্ৰাইব কৰি লগতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকিব। আৰু বলকচোন তেন্তে এতিয়া ৰেচিপিৰ মাজলৈ আগবাঢ়োঁ, আৰু মইনো মাছৰ পেটুৰ ৰেচিপি কেনেকৈ বনাওঁ জানিবলৈ হ'লে ভিডিঅ'টো শেষলৈকে চাই থাকিব বুলি আশা কৰিলোঁ। মাছৰ পেটুৰ ভাজিৰ বাবে মই লোৱা সামগ্ৰীসমূহ হ'ল, আমাক লাগিব মেইনলি মাছৰ পেটু। এয়া মই মাছৰ পেটু লৈছোঁ, এবাটিমান হ'ব চাগে, মই ইমান জোখটো দিব নোৱাৰিম, নিজৰ জোখমতে ল'লে হ'ল। যিমানখিনি থাকে ঘৰত মানে যিমানখিনি অনা যায় তেনেকৈ। আৰু এয়া লৈছোঁ মই কেপচিকাম ডাঙৰ চাইজৰ এটা মই এনেকৈ মিহি মিহিকৈ কাটি লৈছোঁ। আৰু পিঁয়াজ মই দুটা কাটি লৈছোঁ ডাঙৰ ডাঙৰ, পিঁয়াজ বেছিকৈ দিলে বেছি ভাল লাগে। আৰু লৈছোঁ অকণমান নহৰু থেঠালি, আৰু লৈছোঁ কেঁচা আৰু পকা জলকীয়া এনেকৈ কাটি, আৰু সৰু সৰু আলু, একেবাৰে সৰু আলু নহয়, মিডিয়াম চাইজৰ আলু দুটা মই এনেকৈ সৰু সৰুকৈ কাটি লৈছোঁ। আৰু লৈছোঁ অলপ ৰেড চিলি, জিৰা গুড়ি আৰু গৰম মছলা, আৰু লাগিব আমাক মিঠাতেল, আৰু লাগিব নিমখ আৰু হালধি, এইখিনি বস্তুৱে প্ৰয়োজন, বেছি বস্তুৰ প্ৰয়োজন নাই। বলকচোন তেন্তে এতিয়া ৰেচিপিৰ মাজলৈ আগবাঢ়োঁ। ইফালে মই গেছত কেৰাহী গৰম হ'ব দিছিলোঁ, অলৰেডি কেৰাহী বহুত বেছিয়ে গৰম হৈ গ'ল, তেলখিনি দিয়াৰ লগে লগে এতিয়া হৈয়ে যাব। তেল অলপমান দিম মই, বেছি নিদিওঁ, কাৰণ মাছৰ পেটটো আৰু তাৰ লগত তেলো আছে, অকল পেটু নহয় তেলো আছে সেইটো কাৰণে, আৰু বেছি তেল দৰকাৰ নাই, তাতে তেল ওলায় বহুত। তেলখিনি দিয়েই মই এতিয়া তাতে দিম আলুখিনি। তেলখিনি গৰম হৈ গৈছে, কেৰাহীটো গৰম হৈ আছিল বাবে। আলুখিনি অকণমান ভাজিম, বেছি টাইম নহয়, এক মিনিটমান মই এনেকৈ ভাজি ল'ম, মানে আলুখিনি অলপ সিজিবৰ কাৰণে টাইম লাগে, সেইটো কাৰণে এক মিনিটমান ভাজিলে হৈ যাব। এতিয়া মই নিমখ হালধি একো নিদিওঁ, এনেকৈ তেলতে অলপ ভাজি ল'ম মানে এক মিনিটমান। আলুখিনি মই এনেকৈ অলপ ভাজি ল'লোঁ, এক মিনিটমান ভাজিলোঁ আৰু এনেকুৱা অকণমান ৰঙচুৱা হ'ল অলপ অলপ। এতিয়া ইয়াতে দিম মই মাছৰ পেটুখিনি। মাছৰ পেটুখিনি ধুনীয়াকৈ চাফ কৰি লৈছোঁ, পেটুৰ মাজত কীট থাকে সেই কীটটো পেলাই দিব লাগে, তেতিয়া কীটা নালাগে। মই এনেকৈ চাফ কৰি ল'লোঁ। ইয়াতে দিম মই জোখমতে নিমখ, জোখমতে হালধি,
ইয়াত ওলাব অলপ অলপ ওলাব ধৰিছেই। আৰু ইয়াতে দি মই এতিয়া নহৰুখিনি থেতালি ৰখাওঁ। পেষ্ট বনাই দিব নালাগে, এনেকৈ থেতালি দিলে হ'ল। এতিয়া ভাজি থাকিব লাগিব, এনেকৈ মই মিডিয়াম জুইতে ভাজি থাকিম শুকান নোহোৱালৈকে। 4-5 মিনিটমান ভাজিব লাগিব। এইখিনি আধা ভজা হ'লে মই বাকী বস্তুখিনি এড কৰিম। কেনেকৈ কি কৰোঁ, কেনেকৈ ভাজোঁ চাই থাকক, আপোনালোকে গম পাব। ভিডিঅ'টো সকলোকে চাই থাকিব। তেল ওলাব আৰম্ভ কৰিছেই। এইখিনি এনেকৈ 4 মিনিটমান ভজাৰ পিছত এইখিনি অলপ কমি আহিল, অলপ শুকান শুকান হ'ব ধৰিলে। ইমানখিনি তেল ওলাই গৈছে, তেল বেছি দিয়াই নাই, মই অকণমানেই দিছিলোঁ। তথাপিতো মাছৰ পেটুত বহুত, অকল পেটু নাছিলে, তেলো আছিলে, সেইটো কাৰণে তেল ওলাইছে। আৰু পেটটো ভাজিলেও তেল ওলায়েই। এতিয়া দিম ইয়াতে মই কেপচিকামখিনি। আৰু দিম পিঁয়াজ। পিঁয়াজ এনেকৈ ডাঙৰ ডাঙৰকৈ দিব লাগিব, তেতিয়া খাই বেছি ভাল লাগে। আৰু পিছত দিব লাগে। এতিয়া মই আৰু ভাজিম এনেকৈ 2 মিনিটমান, যেতিয়ালৈকে কেপচিকাম আৰু পিঁয়াজখিনি সিজি যাব, একেবাৰে সিজি নাযায়, অকণমান কেচকেচিয়া হৈ থাকিব, তেতিয়া ভাল লাগে খাই। আৰু কিছুমানে যদি ভাবে যে অকণমান তিতা লাগে বা তিতা লাগিব, তেতিয়াহ'লেও একো কথা নাই, অকণমান কলাখাৰ বা অকণমান চৌদা দিব পাৰে, তেতিয়া তিতাটো একেবাৰে নালাগে। সেনেকৈ অকণমান দিলে হ'ল। এতিয়া ইয়াতে দিম মই জিৰা গুড়ি, গৰম মছলা আৰু ৰেড চিলি। ঘৰত যি মছলা থাকে তাৰে অলপ অলপ দিলে হ'ল, খাই ভাল লাগে। মোৰ তাত গৰম মছলা, জিৰা গুড়ি আৰু ৰেড চিলি আছিল, সেইটো কাৰণে মই সেয়াই দিলোঁ। বাকী চিকেন মছলা থাকিলেও দিব পাৰে, মেগী মছলা থাকিলেও দিব পাৰে, অলপ অলপ খাই ভালেই লাগে। এতিয়া মই এইখিনি আৰু শুকান হোৱালৈকে ভাজিম, 2-3 মিনিটমান ভাজিব লাগিব এনেকৈ। এতিয়া এইখিনি শুকান হৈ যাব, এতিয়া অলপ জিপজিপিয়া হৈ আছে, তেনেকৈ নহয়, অকণমান শুকান হ'ব লাগিব। আৰু এতিয়া ইয়াতে দিম মই মান ধনিয়া অলপ। মান ধনিয়া যে দিব লাগিব তেনেকুৱা কোনো কথা নাই, বেলেগ ধনিয়া হ'লেও হ'ল, মানে যিটো আমি বজাৰত পাওঁ। যিসকলে এনেকৈ ভাজি খোৱা নাই আৰু যিসকলে খাইছে তেওঁলোকেচোন খাই ভালেই পাব বাৰু, আৰু যিসকলে এনেকৈ অলপ মানে টেষ্টি কৰি ভাজি খাই পোৱা নাই তেওঁলোকে ভাজি খাই চাব, খাই ভাল পাব। আৰু মোৰ ৰেচিপিটো ট্ৰাই কৰি চাব এবাৰ আৰু কেনেকুৱা পায় জনাব, আৰু যদি খাইছে এনেকৈ যিসকলে খাইছে তেওঁলোকেও জনাব কমেণ্ট বক্সত। এনেকৈ অলপ টাইম মই ভাজি থাকোঁ অকণমান শুকান হোৱালৈকে। এইখিনি মোৰ শুকান হৈ গ'ল, প্ৰায় ভাজি হৈ গৈছে। এতিয়াতে মই দিম কেঁচা জলকীয়াখিনি, যিখিনি কাটি ৰাখিছিলোঁ, কেঁচা আৰু পকা জলকীয়া। জলকীয়াটো পিছত দিলে ভাল লাগে। আৰু দিম ইয়াতে মই অকণমান পিঁয়াজৰ পাত। এইখিনি হৈছে। আৰু আপোনালোকে এই মোৰ মাছৰ পেটুৰ ভাজি ৰেচিপিটো কেনেকুৱা পালে জনাব, আৰু যদি ভাল পালে তেতিয়াহ'লে প্লিজ লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি দিব। আৰু যিসকল মোৰ চেনেলত নতুন হয় তেওঁলোকে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি অল কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া নতুন নতুন ভিডিঅ' আপোনালোকে পাই থাকিব।
এয়া মোৰ মাছৰ পেটুৰ ভাজি ৰেডি। আপোনালোকে কেনেকুৱা পালে জনাব। আজিলৈ তেন্তে আহিছোঁ নতুন এটা ৰেচিপি বা ব্লগ লৈ অহাৰ প্ৰতিশ্ৰুতিৰে। মই ৰিজুমণি, আপোনালোক সকলোকে বাই বাই।